হাই হেল্ল' কৰি টাইম ৱেষ্ট নকৰোঁ, ডাইৰেক্ট পইণ্টৰ কথাত লৈ আহিছোঁ। আজি এইটো ভিডিঅ' মেইনলি যোনে বাইক নতুনকৈ পাৰ্চেছ কৰিছে তেওঁলোকৰ বাবে, বা যাৰ ব্লক পিষ্টনটো বেয়া হৈছে নতুনকৈ লগাইছে তেওঁলোকৰ বাবে। ভুল কৰিলোঁ, নতুনতে বাইকখন লওঁতে গম পোৱা নাছিলোঁ, বহুত কথা জনা নাছিলোঁ। নিজৰ ভুলৰ বাবে মানে মোৰ ব্লক পিষ্টনটো বহুত সোনকালে বেয়া হ'ল। চেঞ্জ কৰিলোঁ, অৰিজিনেল জেনুইন লগালোঁ চুজুকি ডিলাৰত গৈ। মোৰখন চুজুকি জিক্সাৰ হয়। শিকিলোঁ বহুত কথা, ষ্টাডি কৰিলোঁ, বহুত মেকানিক লগ কৰিলোঁ, বা তেনেকৈ কথাখিনি যিখিনি গম পালোঁ ভুল হৈছিল, নিজৰ ভুলৰ কাৰণেই গ'ল, সেইখিনি কথা আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। ফাৰ্ষ্ট পইণ্টটো হৈছে যে আপোনালোকে যেতিয়া নতুন বাইকখন ল'ব, এইটো 0 to 300 বা 400 কিলোমিটাৰ একদম 4000ৰ ভিতৰত চলাব লাগে। স্পীড ডাজন্ট মেটাৰ, RPM মেটাৰ্ছ। মানে 4000তকৈ ওপৰত চলাবই নালাগে, হোৱাট এভাৰ গিয়াৰ ইট ইজ। মানে পাৰিলেতো 5th গিয়াৰত চলালে ভাল, আৰু মানে ব্লক পিষ্টনটো ছেট হওঁতে টাইম লাগে। গতিকে হেৰি কৰি স্পীডটো মানে চেঞ্জ কৰি থাকিব লাগে, কনষ্টেণ্টলি এটা স্পীডত চলাব নালাগে কেতিয়াও। আপুনি ধৰক ছেমি আৰ্বান ৰোড হ'লে ভাল হয়, হাইৱেত ফাৰ্ষ্টত চলাব নালাগে। হাইৱেত হ'লে আমাৰ মাইণ্ডটোও কণ্ট্ৰল নহয়। নতুন বাইক চলাই দিওঁ, ফালি দিওঁ, লগৰবোৰ থাকিলেও কৈ দিয়ে আৰু ফালিব লাগে, কিন্তু ফালিব নালাগে একচুৱেলি, তেনেকুৱা কথা মানে। আৰু ফাৰ্ষ্ট আপুনি মিনাৰেল অইল, জানে বাৰু ডিলাৰ বা মেকানিকসকলে, মিনাৰেল অইল ইউজ কৰিব লাগে, আৰু গ্ৰেডটো সদায় মেইনটেইন কৰিব লাগে। এতিয়া মোৰ জিক্সাৰখনৰ ক্ষেত্ৰত 10W40 গ্ৰেডটো ইউজ কৰিব লাগে। ফাৰ্ষ্টটো ব্ৰেক ইন পিৰিয়ড বুলি কয়, ফাৰ্ষ্ট 1000 কিলোমিটাৰ। এতিয়া 0 to 500 বা 1000লৈকে মিনাৰেল অইল ইউজ কৰিব লাগে, এতিয়া ব্ৰেক ইনটো ভালকৈ হয়। তাৰপিছত আপুনি 400 কিলোমিটাৰ মান চলোৱাৰ পিছত মবিলটো বা ইঞ্জিন অইলটো আপুনি চেঞ্জ কৰি দিব লাগে। চেঞ্জ কৰাটো মানে কম্পালচৰি আৰু, কাৰণ নতুন ব্লক পিষ্টন, তাত এইটো ঘহনি খাই এইটো ষ্টীলৰ পাৰ্ট বা এলুমিনিয়াম কি মেটেল বাৰু, যি মেটেল পাৰ্টছবিলাক থাকি যায় সৰু সুৰা মাইক্ৰস্কপিক, ৱেৰ এণ্ড টিয়াৰটো বেছি হয়। সেইখিনি আপোনাৰ থাকি যদি যায়, তেতিয়া ব্লকটো পিষ্টনটো মানে ডেমেজ কৰি দিয়ে সোনকালে। সেইকাৰণে মবিলটো 400 কিলোমিটাৰ্ছত যদি আপোনালোকে সলাই দিয়ে, তেতিয়া এইটো ওলাই যায় আৰু চাফা হৈ যায়। নেক্সট আপুনি আকৌ 400 কিলোমিটাৰ্ছত মিনাৰেল অইল ভৰাব। তাৰপিছত 1000 কিলোমিটাৰ নোহোৱালৈকে 4500 RPM মানত চলাব, বা তাতকৈ বেছি নচলাটো ভাল আৰু মেইন কথা হ'ল পিলিয়ন উঠাব নালাগে। সেইটো বস্তু মোৰ ভুল হৈছিল। হেভি পিলিয়ন লৈ মই বোমডিলা ফালে বা পাহাৰীয়া ৰাস্তাত গৈছোঁ। পাহাৰীয়া ৰাস্তাত কিন্তু 1000 কিলোমিটাৰ নোহোৱাকৈ নতুন বাইক তেনেকৈ নিব নালাগে, সেইটো বহুত ডাঙৰ ভুল। কষ্ট পায়, ব্লক পিষ্টনটো নতুন হৈ থাকে, ৱেৰ এণ্ড টিয়াৰ বেছি হয়, সোনকালে ডেমেজ হৈ যায়, সেইটো ভুল। আৰু ছেকেণ্ড পইণ্টটো হ'ল লাগিংটো মই কৰা ইমান নাছিলোঁ বাৰু, মই লগৰ কোনোবাই বেলেগে চলালে লাগিংটো হৈছিল। লাগিং মানে আপুনি 5th গিয়াৰত চলাই আছে, আৰু আপোনাৰ RPMটো বহুত কম, বা স্পীডটো মিটাৰত দেখাই আছে ধৰক 30 বা 28, আপুনি 5th গিয়াৰত ক্লাছ দবাই চলাই আছে, এইটো বহুত ডাঙৰ মিষ্টেক। ব্লক পিষ্টন, ক্লাছ ব্লেড চব ৱেৰ এণ্ড টিয়াৰ বাঢ়ি যায়, সেইবিলাক ভুল কৰিব নালাগে। আপুনি ধৰক 30 স্পীডত আছে, তেতিয়া আপুনি 3rd গিয়াৰত চলাওক, বা আপুনি RPMটো মানে 4000 বা 3000 RPMত অলপ চলাবই নালাগে বাইক, যিকোনো বাইক, মোৰ জিক্সাৰ বুলিয়ে কোৱা নাই। আৰু থাৰ্ড পইণ্ট হ'ল, আপুনি এলাহতে বা পিছত কৰিম বুলি থাকি যায়, কামত ব্যস্ত থাকোঁ, চবে বিজি যিহেতু। এয়াৰ ফিল্টাৰটো আপুনি এভৰি 8000 কিলোমিটাৰ মানত চেঞ্জ কৰি দিয়া ভাল, যিহেতু আমাৰ ইয়াতে ধূলি চুলি বেছি বা সেমেকা বতৰ তেনেকৈ। আৰু 3000 কিলোমিটাৰ হ'লে এয়াৰ ফিল্টাৰটো চাফা কৰাটো ভাল। এয়াৰ ফিল্টাৰ চাফা নকৰিলেও মানে ব্লক পিষ্টন সোনকালে গুচি যায়। আৰু ধৰক আপোনাৰ ফাৰ্ষ্ট 1000 কিলোমিটাৰ গ'ল, তাৰপিছত ছেমি চিন্থেটিক গ্ৰেডটো মেইনটেইন কৰি, ইনকেছত মই জিক্সাৰ 10W40 মেইনটেইন কৰিব লাগে গ্ৰেড, ছেমি চিন্থেটিক ভৰালে। আৰু পাৰিলে 4000 কিলোমিটাৰ মানলৈকে বা 3000লৈকে ছেমি চিন্থেটিক ভৰাব লাগে। তাৰপিছতে ফুল চিন্থেটিক, আপুনি মটুল, ব্ৰেণ্ডৰ কথাটো নকওঁ বাৰু, যি ব্ৰেণ্ডেই হওক, কেষ্টল, মটুল, যি ভাল দেখে আপুনি, বা চাৰ্ভো, তেনেকুৱা ফুল চিন্থেটিক ভৰাব লাগে। কাৰণ আমি 150cc বাইক এখন ধৰক চলাওঁৱেই হাইৱেত বা হাই স্পীড চলোৱা হয় পিছলৈ। ফাৰ্ষ্ট 1000 কিলোমিটাৰ পাৰ হোৱাৰ পিছত আপুনি চলাব পাৰে, আৰু যিমান স্পীডত চলায় তেওঁ মানে 6000 RPM মেইনটেইন কৰি চলাব পাৰিলে, 6000 বা 6500, তেতিয়া মাইলেজো পাব, বা ৱেৰ এণ্ড টিয়াৰ বেছি নহয়, ইঞ্জিনটো বেছি গৰম হৈও নাযায়। মেইনলি সেইখিনি কথাই আৰু। যোনে চালে স্কিপ নকৰাকৈ তেওঁলোকক ধন্যবাদ, আৰু আপোনালোকৰ লগৰবোৰকো শ্বেয়াৰ কৰিব। নতুনকৈ বাইকখন ল'লে মানে হাই স্পীডত চলাব নালাগে, এইখিনি কথা মানে মই জনা নাছিলোঁ, পিছত শিক্ষাটো পোৱাৰ পিছত শিকিলোঁ। গতিকে ভিডিঅ'টো বনালোঁ, আপোনালোকৰ মাজত নলেজখিনি শ্বেয়াৰ কৰিলোঁ। চামাৰী হিচাপত ভিডিঅ'টো শেষ হ'ল, চামাৰী হিচাপত কথাখিনি কৈ দিওঁ। মেইনলি ইঞ্জিন অইল চেঞ্জ কৰিব লাগিব 400 কিলোমিটাৰ,
তাৰপিছত স্পীডটো মেইনটেইন কৰিব লাগিব আপুনি 4000 rpm ক্ৰছ কৰিব নালাগে সেকেন্ডলি আকৌ মিনাৰেল অইলে ভৰাব 400 কিলোমিটাৰ্ছত 400 কিলোমিটাৰ্ছ টু ফাৰ্ষ্ট 1000 কিলোমিটাৰ্ছ আকৌ মিনাৰেল অইলে ভৰাব আৰু যেতিয়া 1000 কিলোমিটাৰ্ছ হৈ যাব 1000 কিলোমিটাৰ্ছ হ'লে আকৌ সেই মিনাৰেল অইলটো উলিয়াই পেলাব তাৰপিছত নেক্সট সেমি সিনথেটিক ভৰাব পাৰে 10W40 মানে আপোনাৰ যিখন বাইক তাৰ যোনটো গ্ৰেড থাকে গ্ৰেড হিচাপত ভৰাব সেকেন্ড পইণ্ট এয়াৰ ফিল্টাৰৰ কথা কৈছিলোঁ মই এয়াৰ ফিল্টাৰটো 3000 কিলোমিটাৰ বা 2500 মানত ক্লিন কৰিলেতো আৰু ভাল কথা কেনেকুৱা ৰোড কণ্ডিশ্যন এইটোৰ ওপৰত ডিপেণ্ড কৰে আমাৰ ইয়াতে ধূলি বহুত বা সেমেকা বতৰ তেনেকুৱা বহুত হয় এয়াৰ ফিল্টাৰটো 8000 মান কিলোমিটাৰত চেঞ্জ কৰি দিয়াটো ভাল হয় আৰু থাৰ্ড পইণ্ট লাগিং কৰিব নালাগে লাগিং মানে ঘাট ঘাটকৈ চাউণ্ডটো যোনটো যে হয় আপুনি হাই গিয়াৰত কম স্পীডত সেইটো কৰে বেয়া নাপাব কোৱাৰ কাৰণে কিন্তু আমাৰ ধৰক বয়সস্থ মানুহে বেছিভাগ মই কেতিয়াবা উঠি গ'লে লক্ষ্য কৰোঁ স্পীড ব্ৰেকাৰটো পাৰ হওঁতে 5th গিয়াৰত ক্লাছ দবাই পাৰ কৰি দিয়ে কিন্তু একচুৱেলি এইটো ইঞ্জিনটো বহুত হাৰ্ম হয় আপুনি স্পীড ব্ৰেকাৰটো পাৰ কৰিছে সেকেন্ড বা ফাৰ্ষ্টটো বাৰু বাদ দিয়ক সেকেন্ড গিয়াৰত পাৰ কৰিব লাগে বা থাৰ্ডত হ'লেও ইমান ক্ষতি নহয় ঠিক আছে এইখিনিয়ে মেইন কথা থেংক ইউ ফৰ ৱাচিং